হেল্ল' ফ্ৰেণ্ড, কেনে আছে? আশা কৰিছোঁ আপোনালোক সকলো ভালে আছে, সুখত আছে। মোৰো ভাল, সেইকাৰণে আজি আকৌ এটা নতুন ভিডিঅ'লৈ আপোনালোকৰ ওচৰলৈ আহিলোঁ। আৰু এতিয়া আবেলি 5:30 বাজিছে, এতিয়া ভাবিছোঁ পাস্তা বনাওঁ। যিহেতু পাস্তা বনামেই, সেইকাৰণে ভাবিছোঁ আপোনালোকৰ লগতো একেলগে দেখাই দিওঁ মইনো কেনেকৈ পাস্তা বনাওঁ। একেবাৰে চিম্পুলকৈ বনাম। ব'লক তেতিয়াহ'লে পাকঘৰলৈ যাওঁ। এয়া পাকঘৰ পালোহি আৰু মই পাস্তা বনাবৰ কাৰণে এয়া পাস্তাখিনি এনেকৈ বইল কৰি লৈছিলোঁ। বইল কৰি পেলাই অলপৰ 5 মিনিটমান এনেকৈ ৰাখি দিছিলোঁ, ভালকৈ পানীটো টুকুৱাই এনেকৈ কাঢ়ি থৈছোঁ। আৰু এইফালে কেৰাহীত মই এয়া তেল গৰমাই দিছোঁ। মই মিঠাতেললৈ দিছোঁ, ৰিফাইন দিয়া নাইকিয়া। এয়া মই তেলখিনি গৰম হোৱাত এনেকৈ সৰু সৰুকৈ পিঁয়াজ দুটা কাটি থৈছিলোঁ আৰু এয়া পিঁয়াজখিনি অলপৰ ইয়াতে দি পেলাই ভাজি আছোঁ। পিঁয়াজখিনি ভালদৰে ৰঙচুৱা নোহোৱালৈকে মই এনেকৈ ভালদৰে ভাজি থাকিম। এয়া পিঁয়াজখিনি মোৰ ভজা হৈ গৈছে আৰু এতিয়া ইয়াত মই নিমখ দি দিছোঁ, অকণমান মছলা দি দিছোঁ। এতিয়া মই এয়া চচ দি দিছোঁ, সৰু সৰুকৈ বিলাহী কাটি দি দিব পাৰে। এতিয়া মই পাস্তাখিনি ইয়াত দি দিছোঁ। ভালদৰে অকণপৰ লৰাই পেলাই মই এইখিনি মিডিয়াম ফ্লেমত এনেকৈ ৰাখি দিওঁ। এতিয়া পাস্তাখিনি একেবাৰে মই ল' ফ্লেমত অলপপৰ এনেকৈ ৰাখি দিছোঁ আৰু এইখিনি হৈ থাকে মানে মই এইফালে এখন কেৰাহী বহাই দিছোঁ, অকণমান ইয়াত তেল দি দিছোঁ। আৰু তেলখিনি গৰম হয় মানে দুটা ডিম মই এনেকৈ ভাঙি লৈছোঁ আৰু ব্ৰেড আছিলে, এয়া ব্ৰেড এতিয়া মই এনেকৈ ব্ৰেডৰ ডিমখিনি লগাই পেলাই ফ্ৰাই কৰি দিম, খাবলৈ খুব ভাল লাগে। এতিয়া তেলখিনি গৰম হোৱাত মই এনেকৈ এখন এখনকৈ ইয়াত ভাজি লৈছোঁ। এয়া ভালদৰে এনেকৈ ৰঙচুৱাকৈ ভাজিব লাগে, খুবেই ভাল লাগে খাই। আৰু এইফালে এয়া চাওক, মোৰ পাস্তা হৈ আছে। মই মিডিয়াম ফ্লেমতে এনেকৈ বনাই আছোঁ আৰু 3-4 মিনিটৰ মূৰে মূৰে এনেকৈ লৰাই দিছোঁ। আৰু এয়া চাওক, মোৰ পাস্তা হৈয়ে গৈছে। আৰু এতিয়া মই এইখিনি এখন প্লেটত এনেদৰে কাঢ়ি দিছোঁ। এয়া পাস্তা কাঢ়ি ল'লোঁ, এয়া ব্ৰেড, এয়া মোৰ হৈ গৈছে আজি পাস্তা আৰু ব্ৰেড আবেলিৰ কাৰণে। এতিয়া এনেকৈ খাই দিম। কেনেকুৱা লাগিল বাৰু, ভাল পাইছেনে আপোনালোকে? একেবাৰে চিম্পুলকৈ দুইটা আবেলি খাবলৈ বনাই দিলোঁ। কেনেকুৱা পালে বাৰু মোৰ আজি পাস্তাৰ ৰেচিপিটো? যদি ভাল পালে এবাৰ বনাই খাই চাবচোন, একেবাৰে চিম্পুল হয়। তেতিয়াহ'লে আজি ব্লগটো আৰু বেছি দীঘলীয়া কৰি গৈ নাথাকোঁ, এইখিনিতে এৰিছোঁ। যদি ভাল পাইছে তেতিয়াহ'লে এটা লাইক কৰিব, কমেণ্ট কৰিব আৰু নতুনসকলেতো জানেই ছাবস্ক্ৰাইব কৰি ওচৰতে থকা বেল আইকনটো প্ৰেছ কৰি থৈ যাব, তেতিয়াহে মোৰ আহিবলগীয়া নতুন নতুন ভিডিঅ'ৰ নটিফিকেশ্যনসমূহ আপোনালোকে পাই থাকিব। তেতিয়াহ'লে আজিলৈ আহোঁ, আকৌ এটা নতুন ভিডিঅ'লৈ আপোনালোকৰ ওচৰলৈ সোনকালেই আহি আছোঁ। বাই বাই।